পলিটিকেল পাকঘৰ এটা বিশেষ ধৰণৰ প্ৰস্তুতি। এয়া হ'ল পলু। চ' পলু ভাজি, লগত আপোনাৰ আছে গাহৰি, দালি আছে, আৰু এই গোটেইখিনি যি আয়োজন ব্যৱস্থা, এই গোটেই আয়োজনটো বৰদিন বুলি প্ৰাক বৰদিনৰ উদযাপন কৰিবলৈ। আৰু মই বৰ্তমান যিগৰাকী বিধায়কৰ ঘৰত আছোঁ, তেখেত এজন খ্ৰীষ্টধৰ্মীয় বিধায়ক, আৰু তেখেতৰ মতে তেখেতৰ অঞ্চলত বৰদিনত গাহৰি নহ'লে বৰদিনটো প্ৰায় সম্পূৰ্ণ হৈ নুঠে। চ' সেইবাবে গাহৰি, পলু, মাছ আৰু পলিটিকেল পাকঘৰ, কোন বিধায়ক কেনেকৈ বনাইছে আৰু পলুৰ লগত আৰু কি কি লেটা পকাইছে, পলিটিকেল লেটা, সেই জানিব হ'লে মোৰ লগত আপুনি পলিটিকেল পাকঘৰত আহিব লাগিব শনিবাৰে বিয়লি 7টা বজাত। চেনেলটো আপোনালোকে জানিব, News18 অসম নৰ্থইষ্ট, আৰু দুনাই প্ৰচাৰ দেওবাৰে দুপৰীয়া 10 বজাত। চ' বৰদিনৰ এই বিশেষ পলিটিকেল পাকঘৰ চাব লাগিব।